সন্ধিয়া অহা এজাক মুখলধার বৰষুণতেই বুৰিল জোৰাবাট। কৃত্ৰিম বানৰ ফলত ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পৰিস্থিতি। সম্পূৰ্ণৰূপে ডুব গল ঘাইপথছোৱা, ফলত তীব্ৰ যানজঁটৰ সৃষ্টি হয় জোৰাবাট অঞ্চলত। আবদ্ধ হৈ পৰিছে উজনি নামনিমোৱা শ শ যান বাহন। সাধাৰণতে সন্ধিয়াৰ সময়ছোৱাত উজনিমোৱা নৈশ বাছসমূহৰ চলাচল বৃদ্ধি হোৱাৰ ফলত যানজঁটে ধাৰণ কৰিছে ভয়ংকৰ ৰূপ। সঘনাই হোৱা কৃত্ৰিম বানৰ বাবে প্ৰশাসনৰ বিৰুদ্ধে ৰাইজে ক্ষোভ প্ৰকাশ কৰিছে।